কি ক'ম ক'বলৈ বাঘা নাই আৰু ভাবিছোঁ কি ক'ম কি নক'ম বুলি তথাপিও এটা দুটা কটাকাৰ ক'ব ওলাইছোঁ কোনো গুৰ নুবুজিব আজিৰ ভিডিঅ'টোত শ্বেয়াৰ কৰিব আমি শুনিছিলোঁ বাৰত এখন নাৰীৰ নিৰাপত্তা দেশ বুলি কিন্তু সেই ভাৰতত আজি নাৰী নিৰাপত্তা দেশ হৈ থকা নাই কাৰণ নাৰীক অত্যাচাৰ কৰা দেশ হৈ গৈছে আজি আজি কালি কালি নাৰীক অত্যা কৰিছে অত্যাচাৰ কৰিছে বহুত বেয়া ধৰণৰ কাম কৰিছে বেয়া ধৰণৰ ব্যৱহাৰ কৰিছে নাৰীৰ ওপৰত নাৰীৰ ওপৰত বহুত বেয়া বেয়া ধৰণৰ অত্যাচাৰ কৰি গৈছে অলপ দিন আগতে আমি কিমান নিউজত শুনি আছোঁ নিজৰ পত্নীক মাৰি কাটি হত্যা কৰিলে তথাপিও আমাৰ অসম চৰকাৰে আজিলৈকে আহেন ব্যৱস্থা লোৱা নাই এনেকুৱা এটা নাৰীৰ বাবে গভীৰ বাবে গভীৰ এটা আহেন ব্যৱস্থা লোৱা নাই যাতে নেক্সট কোনো ধৰণৰ এনেকুৱা নাৰীৰ ওপৰত এনেকুৱা হত্যা কৰিব নোৱাৰে তেনেকুৱা ধৰণৰ কোনো আজিলৈকে আইন ব্যৱস্থা লোৱা নাই একচন লোৱা দেখা পোৱা নাই এইকাৰণে আকৈ পাইছে চৰ পাইছে বয় কৰা নাই মানুহে আজি হত্যা কৰিলে কাইলৈ দুদিনমান ৰঙা ঘৰত তাকিব বিন্দাস ওলাই আহিব দুদিনৰ পাছত মুকলি আঙুৱাত বিন্দাস গুলি ঘুৰিব মুকলি আঙুৱাত বিন্দাস গুৰিব কি কি ভয় আছে কাৰণ কি টেনশ্যন আছে দুদিনমান ৰঙা ঘৰত তাকিব কাইলৈ ওলাই আহিছে বিন্দাস হা মই আশা কৰোঁ আমাৰ অসম চৰকাৰে অকণ অসম ন্যায়ালয়ে এনেকুৱা এটা আইন ব্যৱস্থা লৈ হানক নাহাৰীৰ ওপৰত এনেকুৱা হত্যাকাণ্ডৰ ওপৰত যাতে অলপ সুৰক্ষা পায় নাৰীসকলে সুৰক্ষা পায় এনেকুৱা ক্ষেত্ৰত যাতে কোনো কৰিব নোৱাৰাকৈ যিসকলে এনেকুৱা অত্যাচাৰ কৰে নাহাৰীৰ ওপৰত অত্যাকাণ্ড কৰে সিহঁতৰ লগে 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 জীয়াই জীয়াই জুই সোপৰত জুইত জ্বলাই দিব লাগে তেতিয়া নেক্সট কোনো ধৰণৰ এনেকুৱা কাম কৰিব নোৱাৰা কাম কৰিব কাম নকৰা হওঁতে ক'ৰবাত চিন্তা কৰিব নেক্সট টাইম কোনো এনেকুৱা কাম নকৰাৰ হওঁতে ক'ৰবাত চিন্তা কৰিব কাৰণ তেতিয়াহে আমাৰ নাৰী সুৰক্ষা হৈ থাকিব আমাৰ ভাৰতত আমাৰ অসমত তেতিয়াহে নাৰী সুৰক্ষা হৈ থাকিব নহ'লে নাৰী সুৰক্ষা নহয় নাৰী অত্যাচাৰ কৰা দেহ হৈ গৈছে সব কোবলে একেবারে মন যাওয়া নাই আর সকলে মূল ভিডিও চাই আছে প্লিজ প্লিজ আজির ভিডিও বেছি বেছি কে শেয়ার করে দিব আর সকলে নতুন করে আছে চ্যানেলটি সাবস্ক্রাইব করবেন ভিডিঅ ভিডিও বাই